জনায় স্টুডিওত মই জানো বি হাতত মাত্র দুটা দিন বাকি আছে আৰু দুটা দিন পিছতে লাখ লাখ লোকৰ একাউণ্টত সোমাব ধন আপুনি যদি এতিয়ালৈ আপোনাৰ বেংকৰ কেওয়াইসি আপডেট কৰা নাই তেন্তে শীঘ্ৰে কৰক কিয়নো 10 তাৰিখৰ পুৱাতে আপোনালোকৰ একাউণ্টত সোমাব ধন লৈছে মুহূৰ্তৰ সবিশেষ 10 তারিখে লাখ লাখ লোকর অ্যাকাউন্টত সোমাব ধন 10 তারিখে পুয়ায় আপনি পরীক্ষা করক আপনার ব্যাংক অ্যাকাউন্ট কোনে কোনে লাভ করিব ধন কোনে কোনে এই ধন লাভ করিব তার সবিশেষ জানাই আছো অরুণোদয় আসনির লাখ লাখ হিতাধিকারী অ্যাকাউন্টত জমা হব 1250 টাকা করে বৃদ্ধ পেনশন আসনিরও ধন সোমাব অ্যাকাউন্টত যিসকল বৃদ্ধ পেনশন আসনির হিতাধিকারী আছে তেওঁলোকৰ অ্যাকাউন্টতো ধন সোমাব বিধবা পেনশন আসনিরও ধন জমা হব অ্যাকাউন্টত প্রতিমাহৰ 10 তাৰিখে হিতাধিকারীৰ অ্যাকাউন্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰে গতিকে 10 তাৰিখে পুৱাই আপুনি আপোনাৰ অ্যাকাউন্ট পৰীক্ষা কৰিব পাৰে 10 তাৰিখে লাখ লাখ লোকৰ অ্যাকাউন্টত ধন সোমাব যিসকল হিতাধিকারী আছে তেওঁলোকে নিজৰ বেংক একাউণ্ট 10 তাৰিখে পুৱাই পৰীক্ষা কৰিব পাৰিব যিহেতু আপোনাৰ হাতত মাত্ৰ আৰু 48 ঘণ্টা বাকী আছে 10 তাৰিখে পুৱাই আপুনি একাউণ্ট পৰীক্ষা কৰক কিয়নো আপোনালোকৰ একাউণ্টত সোমাব ধন অৰুণোদয় আঁচনি বৃদ্ধ পেঞ্চন আঁচনি বিধৱা পেঞ্চন আঁচনি দিব্যাংগ পেঞ্চন আঁচনিৰ ধন সোমাব 10 তাৰিখে যিহেতু প্ৰতি মাহৰ 10 তাৰিখে একাউণ্টত ধন সোমোৱাটো নিশ্চিত কৰিছে চৰকাৰে তেনেস্থলত যিসকল হিতাধিকাৰী আছে বিশেষকৈ অৰুণোদয় আঁচনিৰ যিসকল হিতাধিকাৰী আছে সেইসকল হিতাধিকাৰীয়ে যিহেতু প্ৰতি মাহে 1250 টকাকৈ ধন লাভ কৰি আহিছে বা মহিলাসকলক আৰ্থিকভাৱে কিছু সকাহ দিবলৈ তেওঁলোকে যাতে নিজৰ প্ৰয়োজনখিনি পূৰণ কৰিব পাৰে তাৰ বাবে যিহেতু এই অৰুণোদয় আঁচনিৰ ব্যৱস্থা কৰা হৈছিল আৰু এই অৰুণোদয় আঁচনিৰ অধীনত যিসকল মহিলাই প্ৰতি মাহে 1250 টকাকৈ ধন লাভ কৰি আহিছে তেওঁলোকে 10 তাৰিখৰ পুৱাতেই নিজৰ একাউণ্ট পৰীক্ষা কৰিব পাৰে কিয়নো 10 তাৰিখে তেওঁলোকৰ একাউণ্টত জমা হ'ব 1250 টকা সমান্তৰালকৈ যিসকল বিধৱা পেঞ্চন আঁচনিৰ হিতাধিকাৰী আছে বিধৱা মহিলাসকলৰ বাবে যিয়ে আঁচনিৰ ব্যৱস্থা কৰা হৈছে বা বিধৱা পেঞ্চনৰ আঁচনি বা ব্যৱস্থা যিহেতু কৰা দেখিবলৈ পোৱা গৈছে বিধৱা মহিলাসকলে আৰ্থিকভাৱে যাতে কিছু সকাহ লাভ কৰিব পাৰে তেওঁলোকৰ প্ৰয়োজনখিনিৰ বাবে যাতে আনৰ ওচৰত হাত পাতিবলগীয়া নহয় তাৰ বাবে যিহেতু এই আঁচনিৰ ব্যৱস্থা কৰা হৈছিল গতিকে এই বিধৱা পেঞ্চন আঁচনিৰ যিসকল হিতাধিকাৰী আছে তেওঁলোকৰ একাউণ্টতো 10 তাৰিখে ধন সোমাব সমান্তৰালকৈ যিসকল বৃদ্ধ পেঞ্চন আঁচনিৰ হিতাধিকাৰী আছে বৃদ্ধাৱস্থাত আৰ্থিকভাৱে সকাহ লাভ কৰিবলৈ যিসকলক এই আঁচনিৰ ব্যৱস্থা কৰা হৈছে গতিকে বৃদ্ধ পেঞ্চন আঁচনিৰ হিতাধিকাৰীসকলৰ একাউণ্টতো এই ধন জমা হ'ব ইয়াৰ উপৰি যিসকল আছে দিব্যাংগ পেঞ্চন আঁচনিৰ হিতাধিকাৰী দিব্যাংগসকলে প্ৰতি মাহে যি এক মাননি লাভ কৰি আহিছে সেই ধনো লাভ কৰিবলৈ সক্ষম হ'ব যিহেতু 10 তাৰিখৰ পুৱাতেই বা 10 তাৰিখে একাউণ্টত ধন সোমোৱাটো ইতিমধ্যে চৰকাৰে নিশ্চিত কৰিছে তেনেস্থলত যিসকল হিতাধিকাৰী আছে বা যিসকল এই আঁচনিৰ অন্তৰ্ভুক্ত তেওঁলোকৰ একাউণ্টত এই ধন জমা হ'ব গতিকে আপুনি আপোনাৰ একাউণ্ট পৰীক্ষা কৰিব পাৰে যদিহে এতিয়ালৈ আপুনি আপোনাৰ কে ৱাই চি আপডেট কৰা নাই তেন্তে কে ৱাই চি আপডেট কৰি লওক ইয়াৰ পিছত আপুনি পৰীক্ষা কৰিব পাৰিব 10 তাৰিখৰ দিনটোত আপোনাৰ বেংক একাউণ্ট কিয়নো আপোনাৰ বেংক একাউণ্ট জমা হ'ব বেংক একাউণ্টত জমা হ'ব ধন সমান্তৰালকৈ যিসকল ৰেচন কাৰ্ডৰ হিতাধিকাৰী আছে তেওঁলোকেও কিন্তু 10 তাৰিখলৈ যদি বাট চাই আছে বা এতিয়ালৈ যদি তেওঁলোকে ৰেচন সংগ্ৰহ কৰা নাই তেন্তে 10 তাৰিখৰ পূৰ্বেই তেওঁলোকে সংগ্ৰহ কৰক বিনামূলীয়া ৰেচন 10 তাৰিখৰ পূৰ্বে আপুনি ৰেচন সংগ্ৰহ কৰাটো বাধ্যতামূলক কিয়নো 10 তাৰিখ পাৰ হৈ গ'লে আপুনি কিন্তু বিনামূলীয়া ৰেচন সংগ্ৰহ কৰিব নোৱাৰিব যিহেতু প্ৰতি মাহৰ একৰ পৰা 10 তাৰিখলৈ চলে অন্ন সুৰক্ষা সেৱা আৰু এই সময়ছোৱাত বা এই সময়ছোৱাত ৰেচন সংগ্ৰহ কৰাটো যিহেতু বাধ্যতামূলক কৰা হৈছে বা এই সময় পাৰ হ'লে বা 10 তাৰিখটো পাৰ হ'লে যিহেতু আপুনি ৰেচন নাপাব বা ৰেচনৰ পৰা বঞ্চিত হ'ব তেনেস্থলত 10 জুন আপুনি মনত ৰাখক আৰু 10 জুনটোৰ পূৰ্বেই 10 জুনৰ পূৰ্বেই বা 10 জুনৰ দিনটোতে আপুনি সংগ্ৰহ কৰক আপোনাৰ বিনামূলীয়া ৰেচন সময় পাৰ হ'লে কিন্তু আপুনি ৰেচনৰ পৰা বঞ্চিত হ'ব লাগিব সমান্তৰালকৈ যিসকল অৰুণোদয় আঁচনি বৃদ্ধ পেঞ্চন আঁচনি বিধৱা পেঞ্চন আঁচনি দিব্যাংগ পেঞ্চন আঁচনিৰ অন্তৰ্ভুক্ত হৈ আছে তেওঁলোকেও নিজৰ নিজৰ বেংক একাউণ্ট আপডেট কৰি ৰাখক কে ৱাই চি আপডেট কৰি ৰাখক তেওঁলোকৰ বেংক পাছবুক আপডেট কৰি ৰাখক কিয়নো তেওঁলোকৰ একাউণ্টত সোমাব ধন 10 তাৰিখ 10 জুন তাৰিখটো আপুনি মনত ৰাখক এই 10 জুন তাৰিখৰ পুৱাতেই আপোনালোকৰ একাউণ্ট আপোনালোকে পৰীক্ষা কৰিব পাৰে কিয়নো আপোনালোকৰ একাউণ্টত জমা হ'ব ধন আপোনালোকৰ হাতত মাত্ৰ 48 ঘণ্টা বাকী আছে আৰু 48 ঘণ্টা পিছতেই ধন সোমাব এইসকল হিতাধিকাৰীৰ একাউণ্টত অৰুণোদয় আঁচনি 1250 টকাকৈ ধন সোমাব অৰুণোদয় আঁচনি হিতাধিকাৰীসকলৰ একাউণ্টত সমান্তৰালকৈ বৃদ্ধ পেঞ্চন দিব্যাংগ পেঞ্চন আৰু বিধৱা পেঞ্চন আঁচনি
আঁচনিরও ধন সোমাব যেহেতু প্রতিমাহে অরুণোদয় আঁচনির 1250 টাকাকৈ ধন লাভ করে আহিছে অরুণোদয় আঁচনির হিতাধিকারী সকলে মহিলাসকলক আর্থিকভাবে সকাহ দিয়ার বাবে যেহেতু এই আঁচনির ব্যবস্থা করা হয়েছে তেনেস্থলত যিসকলে প্রতিমাহে 1250 টাকার ধন পাই আহিছে তেওঁলোকে এইবারও 10 জুনতেই লাভ করিব অরুণোদয় আঁচনির 1250 টাকার ধন সমান্তরালকৈ যিসকল বৃদ্ধ দিব্যাঙ্গ আর বিধবা পেনশন আঁচনি দিব্যাঙ্গ পেনশন আঁচনি আর বৃদ্ধ পেনশন আঁচনির অন্তর্ভুক্ত হয়ে আছে তেওঁলোকৰ একাউণ্টত 10 তারিখে এই ধন জমা হব কেন প্রতি মাহৰ 10 তারিখে একাউণ্টত ধন সোমোৱাটো চৰকাৰে নিশ্চিত কৰিছে গতিকে যদিহে আপোনাৰ বেংক পাছবুক আপডেট কৰিবলৈ আছে কেওয়াইচি আপডেট কৰিবলৈ আছে তেন্তে এতিয়াই কৰি লওক কেন 10 তারিখে পুৱাই আপোনাৰ একাউণ্টত ধন সোমাব আপুনি পুৱাৰ ভাগতে পৰীক্ষা কৰি চাব পাৰে আপোনাৰ বেংক একাউণ্ট সমান্তৰালকৈ রেশন কার্ডের হিতাধিকারী সকলেও কিন্তু 10 তারিখের পূর্বে সংগ্রহ করব বিনামূল্যের রেশন কেন 10 তারিখ অন্তিম দিন 10 তারিখ পার হওয়ার পিছত কিন্তু আপনি বিনামূল্যের রেশন নাপাব গতি 10 তারিখ আপনার অন্তিম দিন 10 তারিখের পূর্বে আপনি সংগ্রহ করক আপনার বিনামূল্যের রেশন অন্যথা আপনি রেশনের বঞ্চিত হব যেহেতু 10 তারিখ বা একের 10 তারিখ হলে অন্ন সুরক্ষা সেবা চলা হয় গতি 10 তারিখ পার হয়ে যাওয়ার পিছত আপনি রেশন সংগ্রহ করব আপনার হাতত মাত্র আর 48 ঘন্টা বাকি আছে এই 48 ঘন্টার ভিতরতে আপনি বিনামূল্যের রেশন সংগ্রহ করক কিন্তু 10 জুনটি পার হওয়ার পিছতেই আপনি বিনামূল্যের রেশনের বঞ্চিত হয়ে পড়ব আমাদেরকে যখন এই সময় আসনের হিতাধিকারী আছে এতিয়ালৈ যদি ব্যাংক পাসবুক আপডেট করা নাই কেওয়াইসি আপডেট করা নাই শীঘ্রই করে লোক কিন্তু 48 ঘন্টা আর 48 ঘন্টা পার হওয়ার পিছতেই লাখ লাখ হিতাধিকারীর একাউন্টত সোমাব এই ধন যেহেতু প্রতিমাহ 10 তারিখে ধন সোমাতো সরকারে নিশ্চিত করেছে গতি 10 তারিখে আপনি আপনার একাউন্ট পরীক্ষা করে চাব পারে কিন্তু আপনার একাউন্টত সেই ধন জমা হব যি ধন আপোনালোকে প্ৰতিমাহে লাভ কৰি আহিছে প্ৰতিমাহে 10 তাৰিখটো যি ধন লাভ কৰি আহিছে বিধৱা পেঞ্চন আঁচনি দিব্যাংগ পেঞ্চন আঁচনি বৃদ্ধ পেঞ্চন আঁচনি বা অৰুণোদয় আঁচনিৰ যিসকল অন্তৰ্ভুক্ত হৈ আছে তেওঁলোকে যিহেতু প্ৰতিমাহে এই ধন লাভ কৰি আহিছে গতিকে আপুনি আপোনাৰ একাউণ্ট পৰীক্ষা কৰি চাব পাৰে 10 তাৰিখৰ পুৱা 10 তাৰিখে আপোনালোকৰ একাউণ্টত সোমাব ধন গতি যিসকল এই সময় আঁচনির হিতাধিকারী আছে তেওঁলোকে পরীক্ষা করক নিজের ব্যাংক একাউন্ট এতিয়ালৈ আপডেট করা নাই যদি আপডেট করক কেন একাউন্টত এই ধন জমা হব গতি আপনার হাতত মাত্র আর 48 ঘন্টা মাত্র দুটা দিন আর এই দুটা দিন পিছতে এই ধন লাভ করব হিতাধিকারী সকলে সমান্তরালকে আপনি রেশন সংগ্রহ করার সময় যেহেতু 10 তারিখ অন্তিম দিন আর 10 তারিখের পিছন আপনি রেশন সংগ্রহ করব নোৱাৰিব গতিকে রেশন সংগ্রহ করার সময়ত আপনি ফিঙ্গারপ্রিন্ট দিব লাগিব ফিঙ্গারপ্রিন্ট দিবলৈ নাপাহৰিব আর ইয়ার পিছতে আপনি রেশন সংগ্রহ করব পাৰিব কিন্তু ইয়ার পিছত আপনি ইপিএস মেসেজ সংস্থার যখন রসিদ আছে সেই রসিদখন লবলৈ নাপাহৰিব সেই রসিদখন আপনার বাবে প্রয়োজনীয় গতিকে আপনি সেই রসিদখন লব লাগিব সমান্তরালকৈ দিনটো যিকোনো এটা সময়ত গৈ আপনি সংগ্রহ করব পাৰিব রেশন যেহেতু এই সময়ছোৱাত রেশনের দোকান সমূহ সপ্তাহ বা রেশনের দোকানসমূহ দিনযোৰাকৈ খোলা যিহেতু ৰাখিবলৈ নিৰ্দেশ দিয়া হৈছে গতিকে দিনটোৰ যিকোনো এটা সময়ত গৈ আপুনি সংগ্রহ কৰিব পাৰিব রেশন গতিকে অপেক্ষা নকৰিব যদি এতিয়ালৈ আপুনি সংগ্রহ কৰা নাই আপোনাৰ হাতত মাত্র আৰু দুটা দিন বাকী আছে এই দুটা দিনৰ ভিতৰতে আপুনি সংগ্রহ কৰক আপোনাৰ বিনামূলীয়া রেশন রেশনের দোকানলৈ যাওক ফিঙ্গারপ্রিন্ট দিয়ক রেশন সংগ্রহ কৰক আৰু সংগ্রহ কৰক ইপিএস মেচিন সৃষ্ট রসিদখন অন্যথা 10 তারিখ পার হওয়ার পিছতেই আপনি রেশন নাপাব সমান্তরালকৈ যিসকল বিধবা পেনশন আঁচনির হিতাধিকারী আছে তেওঁলোকৰ একাউণ্টতো ধন জমা হব যিসকলে বেংক আপডেট করা নাই বেংক পাসবুক বা কেওয়াইসি আপডেট করা নাই আপডেট করক তেওঁলোকৰ একাউণ্টত ধন জমা হব বিধবা পেনশন আঁচনির যিসকল হিতাধিকারী আছে প্রতিগৰাকী হিতাধিকারীয়ে যি ধন লাভ কৰি আহিছে প্রতিমাহে এই ধন সোমাব হিতাধিকারীসকলৰ একাউণ্টত সমান্তরালকৈ দিব্যাঙ্গ পেনশন আঁচনির যিসকল হিতাধিকারী আছে তেওঁলোকৰ একাউণ্টতো এই ধন জমা হব আর সমান্তরালকৈ অরুণোদয় আঁচনির যিসকল হিতাধিকারী আছে প্রতিমাহে যেহেতু অরুণোদয় আঁচনির হিতাধিকারীসকলৰ একাউণ্টত প্রতিমাহে যেহেতু 1250 টাকাকৈ ধন জমা হৈ আহিছে গতিকে এইবারও 10 তারিখৰ পুৱাই আপুনি আপোনাৰ একাউণ্ট পরীক্ষা কৰিব পাৰে আপোনাৰ একাউণ্টত 10 তারিখৰ পুৱাই জমা হব 1250 টাকা ধন যিসকল হিতাধিকারী আছে তেওঁলোকে নিজৰ নিজৰ বেংক পাসবুক আপডেট কৰি ল'ব পাৰে কিন্তু তেওঁলোকৰ একাউণ্টত 10 তারিখৰ পুৱাই ধন জমা হব আর মাত্র 48 ঘন্টা পিছতে আপনি পরীক্ষা করব আপনার একাউন্ট যেহেতু আপনার একাউন্টত জমা হব এই ধন